আহ বন্ধুসকল এয়া আহি আহি পালোহি প্ৰথমতে আমি ইয়াত নমস্কাৰ বন্ধুসকল মই আছো আজি ঐতিহ্যমণ্ডিত আই বসুন্দৰী থান এয়া আছে নগাঁৱত ডিব্ৰুগড় ফালে যদি গুৱাহাটীলৈ বুলি আহে সেই নগাঁৱৰ ৰহাৰ নগাঁৱতে তাৰ পৰা ফালি আহি চাপৰ মুখত এই ৰাস্তাটো সোমাই যাবলৈ চাপৰ মুখৰ ওচৰতে আছে এ বসুন্দৰী আই থান তাৰ আই থানৰ গুণ গৰিমাৰ বিষয়ে আপোনালোকক মই জনাবলৈ সঁচাকৈ পিছত যিসকল পণ্ডিত আছে বা বাবা আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু ভিতৰৰ পৰিৱেশটো নন্দেনে পৰিৱেশটো অলপ যি শক্তি আৰু ঐতিহ্যমণ্ডিত ঠাইবিলাক আপোনালোকে দেখাবলৈ চেষ্টা কৰিম আৰু লগতে এটা বস্তু এতিয়ালৈকে প্ৰথমে দেখাই যাওঁ আহিছোঁ দূৰ দূৰণিৰ পৰা আহে তেনেহ'লে আপোনালোকে খোৱা বোৱাৰ কাৰণে ধৰি লওক সামগ্ৰীবোৰ লৈ আহিব লাগিব খোৱা বোৱা যিখিনি প্ৰয়োজনীয় আৰু যিবিলাক সিজোৱা পাত্ৰবিলাক ইয়াতে খোৱা যায় আৰু ইয়াতে ৰান্ধি মেলি খাই বৈ আপোনালোকে ধুনীয়াকৈ এসাঁজ খাই বৈ যাব পাৰিব আৰু সুবিধাও ইয়াত মানে কৈ দিয়া হয় মানে ইয়াত সমিতি আছে সমিতি থৈ দেখি থকা সুবিধাও কৰি দিয়া যায় তাকে আপোনালোকে দূৰৰ পৰা যদি আহে আপোনালোকে সেইখিনি সুবিধা পাব আৰু আমি এতিয়া ইয়াৰ ভিতৰলৈ সোমাই যাম ভিতৰলৈ হওক এনে আপোনালোকে দেখিছে নৰ্মেলি এয়া শিঙ এই গেটৰ সন্মুখতে দুটা সিঙ পোৱা যায় প্ৰায় অসমৰ মন্দিৰ বিলাকতে হওক বা নামঘৰ বিলাকতে হওক বা সত্ৰ বিলাক হওক এনেই মন্দিৰৰ দুটা সিঙ পোৱা যায় আৰু এই সিঙত দুটা থাকিলে গম পাব যে অসমৰ মন্দিৰ হয় কিবা জনজাতি সকলৰ ইয়াৰ মন্দিৰ হয় আৰু ইয়াত বহুত অসমৰ বিভিন্ন বা ভাৰতৰ বিভিন্ন জাতি জনজাতিৰ মানুহ ইয়াত আহি ধৰি লওক ইয়াত আশীৰ্বাদ লৈ আহি ধৰিলোঁ নগৰ সেৱা ধৰিলো ঐতিহ্য মন্দিত বসুন্দৰী মাৰ্থান নামাকৰণতে বিস্তৃত বহু যুগৰ আগৰ পৰাই এই থানখন এটা বসুন্ধৰি পাহাৰৰ অৱতীৰ্ণৰ মাজত আছিলে প্ৰায় ডেৰশ বছৰ আজি আমাৰ দৰ্শনাৰ্থীয়ে তেওঁক পূজা পাতল কৰাটি প্ৰমাণ আছে জয়ন্তীয়া ৰজাৰ দিনত তেওঁসকলৰ তাহানি যুগৰ জোঙাল বলহুৱে এই বসুন্ধৰি মা থানত পূজা পাত আজিও প্ৰমাণ আছে সেয়ে এই থানখনত চাৰিখন থান হিচাপে তেওঁ অৱতীৰ্ণ আছে মা বসুন্ধৰি শিৱ বাবা গণেশ পিতা হৰগৌৰী বছৰত দুটা হয় প্ৰথম পৰ্বটোৱেই হ'ল ভৈমেকাদশী নামাকৰণত বসুন্ধৰাৰ সেইদিনাখন পৰ্ব এটা আৰম্ভ হয় আৰু এটা হ'ল জগদ্ধাত্ৰী পূজা সেই পূজাটোৱেই হ'ল আমাৰ এদিনৰ কাৰ্যসূচী হোম যজ্ঞৰ দ্বাৰা সেই পূজাভাগটো হৈ যায় আৰু এই থানখনত বেলেগ নামাকৰণত তেওঁ জিৰণি চৰা ঠাইডোখৰ স্নান তৰ্পণ কৰা এখন তাঁতশাল আৰু তেওঁ যোনীপীঠৰ অৱতীৰ্ণসকলকে চলি আছে বসুন্ধৰী মা থানৰ চমু বিৱৰণী হিচাপে বিশ্বজিত দেৱনাথ হয় আৰু তেখেতক লগ পাই ভাল লাগিল তেখেত তেখেত এই মন্দিৰৰে চোৱা চিতা কৰা আৰু তেখেত এজন মানে পণ্ডিত হয় ইয়াৰ হয় ত' তেখেতৰ পৰা জানিলোঁ আৰু নমস্কাৰ আপোনালোকে আহিলে তেখেতক লগ কৰিবই এনেও থাকিবই ইয়াৰ আহিলে বিশ্বজিত দেও তেওঁৰ পৰা যথেষ্টখিনি কথা আমি গম পালোঁ ইয়াৰ বিষয়ে আৰু ইয়াৰ পিছত আমি ককিলা গৰুৰ খোজ এটা আছে ককিলা গৰু খোজটোৰ কিমানখিনি আছে চাওঁগৈ তিৱা জনজাতিসকলৰ অন্যতম এটা বিশ্বাস আছে যে এই ঠাইতে আকাশৰ পৰা ককিলা গুজে নামি আহি ইয়াতে খোজ দিছিল আজিও এই চিহ্ন আছে বুলি গণেশ ভৱা মূৰ্তি আছে কিন্তু পূজাটো পূজা কৰে শিৱ বাবাৰ ইয়াত অৱতাৰ কিবা অৱতাৰ বুলি কৈছে অলপ গম পালোঁ আৰু এই যে ঐতিহ্য মণ্ডিত এটা ঠাই হয় ইয়াত আগতে ঐশ্বৰক শক্তি আছিল অলৌকিক শক্তি সকলোবিলাক ইয়াত বিৰাজমান হৈ আছিল তেতিয়া আৰু আজিৰ যুগত তেনেকুৱা প্ৰভাৱটো ক'তো পোৱা নাযায় কিন্তু যথেষ্ট ইয়াত যে গুণ গহিমা আছে ইয়াৰ ইয়াত অনুভৱটো হয় ইয়াত অহাৰ পাছত অনুভৱ হয় ইয়াত যেন দেৱতাসকল আইসকল দেৱীসকল ইয়াত আছে ইয়াত অনুভৱ হয় প্ৰায় এই ভঁৰালটো নামাকৰণত বহু যুগৰ সেই যুগত আছিলে আমাৰ কাৰ্বিসকলৰ তেৰাক যেতিয়া নেকি তেওঁ ৰজা হিচাপে আহিব ইয়াত পূজা পাতো কৰিব দিনৰ দিনটো পূজা কৰে আৰু গোটেই বছৰটোৰ হৈ মংগল কামনাৰে বিছ ভিকৰে হওক অঞ্চলেই হওক গাঁৱৰে হওক গোটেইখিনি তেওঁলোকে কৌশল কামনা কৰি যায় ইয়াৰ আগতে মা এটা ভঁৰাল এই ভঁৰালটোত আগত আমি জানিছিলোঁ গম পাইছিলোঁ যে দৰা আৰু কইনাৰ সাজ পাৰ কাপোৰ কানি তেওঁ যদি এগছ বন্তি জ্বলাই তেওঁৰ ওচৰত ভৰসা কৰিছে শ্ৰদ্ধা কৰিছে যে সেই দৰাই হওক বা কইনাই হওক এযোৰ পোচাক হিচাপে পাইছিলে কিন্তু কোনোবা দুৰ্বৃত্তই যেতিয়া বস্তুটো আকৰ্ষণ কৰি দিলে তেতিয়াৰ পৰা বন্ধ হৈ গ'ল আজিও প্ৰমাণ আছে যে তেওঁ এটা ভঁৰাল আছে সেই ভঁৰালত যেন এটা তালাচি লাগি থকাৰ চিনাকীকৰণ এতিয়াও আছে সেইখিনিয়ে হ'ল তেওঁৰ গোটেই বাস্তৱ হিচাপে বৰ্তমানলৈ কিন্তু চলন্তেই মানে ইয়াতে চাকি বচি জ্বলায় যদি তেওঁ দৰা কইনাৰ হাত বিচাৰিলে হয় অলংকা ইয়াৰ পৰা তেওঁলোকে প্ৰদান কৰে ৰাতিপুৱা আহি ইয়াতে পোৱাই পায় আৰু সেই আদান কৰা ব্যৱহাৰ কৰাৰ পাছত পুনৰ ইয়াত ঘূৰাব লাগে আৰু কি হয় আজি কোনোবা দুৰ্বুত্ৰই এই বাবাই কোৱা মতে দুৰ্বুত্ৰই এনেকৈ নি ঘূৰাই নিদিলে নিদিয়াৰ কাৰণে আজি ইয়াৰ যি আদান প্ৰদানৰ যি চিষ্টেম আছিল শেষ হৈ গ'লটো বহি থকাৰ নিচিনা লাগিছে অঁ ইয়াত হাতী পোৱালিলৈ বহি আছে এই আলহী দৃশ্য সেয়া সেইবিলাকো মানে এটা এটা ষ্টাইল আছে হৰ্গৰি থানে শিৱসাগৰখানৰ নামত হৰগড়ী বাবা অঁ এইফালে কি যাওঁ সেইটো ন কোনটো এইটো সেইটো হৈছে কি বোলে সেইটো আগতো ধনৰ সেইটো ধানৰ অ দেও হেৰি কৃষ্ণ দেও দেউতা আহক এইটো ধানৰ ঘৰ এইটো বিশ্বাস ইয়াত তিনিটাকৈ ভঁৰাল আছে আৰু এই ওপৰত এইটো হৈছে আপোনাৰ ধনৰ ভঁৰাল ইফালে এটা আছে কিন্তু সেইটো নহয় এই দুটা ধন আৰু ধনৰ ইয়াত যদি বিচাৰিলে তেতিয়া সেই টাইমত শুদ্ধ মনেৰে মানে সেই বিচ্ৰাতাই সেইখিনি বস্তু ইয়াত বিচ্ৰেতনে পায় ত' তেনেকুৱা ধৰণৰ এটা চলি আহিছিল প্ৰচলিত হৈ আহিছিল আৰু ইয়াৰ কোনোবা দুৰ্বৃত্ত কুকৰ্মৰ কাৰণে আজি ইয়াৰ বন্ধ হৈ গ'ল যিকেই নহওক আপোনালোক দেখালোঁ আপোনালোকে জনাব সেই মন্দিৰভাগলৈ কেতিয়াবা আহিছেনে যদি আহিছে কেনেকুৱা পাইছিলে জনাব কিন্তু মই আহিলোঁ খুব ভাল লাগিল কেতিয়াবা ইয়ালৈ আহিলে আপোনালোকে ইয়াত ধুনীয়াকৈ বহি কাৰোবাৰ কেতিয়াবা খেতি বাতি অকমান অসুবিধা হলে কিবা হলে টকা পইচা অলপ কমিলে পূজা পাতল কৰে যি বিশ্বাস কৰে বোলে এতিয়া ধৰি লোৱা আমাৰ এতিয়া বছৰেকীয়া সেৱা হিচাপে পাতো আমি আমি জন্ম নোহোৱা আগৰ পৰাই এইটো মানে তিৱাসকলৰ বিশ্বাস নহয় বিশ্বাস আমি জন্ম নোহোৱাৰ পৰাই তাৰমানে আমি ইয়াত কৰে আমাৰ আজি ককাহঁতে তাৰপিছত আমি জন্ম হোৱাৰ পৰা আমি আহো বছৰে বছৰে আমি এখন শৰাই দিবলৈ আমি শৰাই দি দিলে আমি সেই শৰাইখনতে দিওঁতে আমি গম পাওঁ প্ৰত্যেক বছৰে তেতিয়া আমি সেই ভোগ ভাত দিলে আমাৰ বছৰটো কেনেকুৱা হব আমি পখী এযোৰ আনো হয় সেই পক্ষী যোৰ আনি আমি ভোগ ভাত দি পেলাই এৰি দিয়াৰ লগে লগে পক্ষীযোৰ যদি মন প্ৰফুল্ল হয় তেওঁৰ মাৰ ওপৰেদি যদি বগাই যায় তেতিয়া আমি ভাবোঁ যে আমাৰ দিন ভাল যদি পক্ষীযোৰ মানে আমাৰ চকুৰ আগত বগাই নাযায় বা জোপোকা লাগি থাকে তেতিয়া আমি দিন বেয়া বুলি ভাবোঁ অঁ বিশ্বাস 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 বিশ্বাসেই আদি মোৰ অঁ সেই বিশ্বাসটো থাকিলেহে মানুহে জীয়াই থাকিব পাৰিব যদি তাহাঁত বিশ্বাস তো আপোনাৰ আপুনিহে খাই যাব আপোনালোকক ইয়াৰ বিষয়ে থুল মূলকৈ অকণ জনাব চেষ্টা কৰিলোঁ আৰু এই আমাৰ ভিনদৈ নিজৰ ভিনদেউ নিজৰ তিৱা হয় তিৱা জনগোষ্ঠ বিলং কৰে তেওঁ ভিনদৈ যথেষ্টখিনি আমাক জনালে যে ইয়াৰ বিষয়ে আৰু এই ভিন্দুৰ বিষয়েদি মানে গম পাইহে আমি আজি এই মন্দিৰভাগিলৈ আহিলোঁ আৰু ইয়াৰ পৰিৱেশটো চাই খুব ভাল শান্তিপূৰ্ণ এটা ঠাই হয় আপোনালোকে ইয়াত আহিব খুব ভাল পাব আৰু মই আজিৰ ভিডিঅ'টো ইমানতে সামানী পাইছোঁ তেনেকুৱা বা এটা